Hello guys, back to my Povitro Vlogs channel. So আজি ঘুৰিবলৈ আহিছো লগত আৰু এটা বিশেষ আমাৰ বাইদেউৰ বাৰ্থডে আছে তো বাৰ্থডে সেলিব্ৰেট আমি অলপ মানে দূৰণিৰ জেগাত অলপ সেলিব্ৰেট কৰিম বুলি ভাবিছো তো আহিছো গোটেইকেইটা আহিছো হেয়া ফটোশুট কৰি আছে বাইদেউকেইটা তাৰপিছত আৰু এতিয়া বৰ্তমান আহি পাইছে সেইটো কাৰণে আহোঁতে ৰাস্তাত ভিডিঅ' বনাব নোৱাৰিলোঁ কাৰণ তিন ডাবল বাইকত আহিবলগীয়া হ'ল সেইটো কাৰণে তো আমাৰ বাইদেউ ইয়াত ফটোশ্বুট কৰি আছে কিমান ফটো মাৰিব ৰে বাইদেউ আৰু ইয়াত বাৰ্থডে সামগ্ৰী বস্তুকেইটা অনা হৈছে খোৱা বস্তু খাদ্যকেইটা এইটো নিশ্চয় কাৰ্টনটো দেখি গম পোৱা গৈছে যে কি বস্তু হয় পাছত গম পাবই খোলোতে দেখাম এইখিনি বস্তু আছে আৰু এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা মোৰ হেতি 9টা মানুহ আৰু বৰ্তমান 2টামান মানুহ আহি আছে তো গাইস আমি বাৰ্থডে সেলিব্ৰেট কৰিব আহিছো আমি লীলা বাৰী ষ্টেচন দেখিছে আপোনালোকে ইয়া তো অলপ এই ট্ৰেইনৰ যি প্লেছটো অলপ ঘূৰি মেলি আপোনালোকক দেখুৱাওঁ অলপ ওপৰৰ পৰা দেখুৱাওঁ কেনেকৈ কি হয় লীলা বাৰী ষ্টেচন আপোনালোকক দেখুৱাই থাকোঁ আৰু আজি আমাৰ বাইদেউৰ বাৰ্থডে এতিয়ালৈকে কেমেৰা আহি আছে DSLR কেমেৰা দুজনৰ মানুহ কেমেৰা আনিব গৈছে এতিয়ালৈকে আহি পোৱা নাই কেতিয়া আহিব জানো আহিলে আৰু ফটোশ্বুট হ'ব এতিয়ালৈকে বাৰ্থডে সেলিব্ৰেট কৰা নাই বাৰু আমাৰ লীলা বাৰী ষ্টেচন लाइन धरा गाना लगाया गाना का लगाया हां तो गाना का लगाई बंद कर दिला गाना लगाई काय जाना ऐसा करा अपना दाना खाई गेले तो हो जाए परिवार कोई खाला है खिया दे होले हां कोई ने फोटो मारने लगे कठिन जे उके फोटो मार हां लाइन धरा एक दिन है लाइन धरा ए ना लौटा देबे तो कहे लौटा बा नहीं जगह बाटे आधा टुकड़ा उके खिया बा आधा टुकड़ा टोके खिया बा गान के लगा ऑफ कर ले आवा को जल्दी आवा को लाइन धरा मोबाइल से गौर में ओला बोला लगा सोबे ना लगा धुरिया दे के बाद है ना और जाओ चल तो ना लगा मुके नहीं लगा चला क्या वाला कैमरामैन के डाक लगा क्या जावा क्या ए तो लगा दे लगा लगती है और क्या है क्या है तो कल है मैं हो छोटा टुकड़ा करता बहुत डाउन रहा कितना मजा बेटा का नाम रहे का
এই স্যার আহি যা লাইনত Thank you. এয়া গোলাপী বাৰ্থডে এতিয়া কেক খোৱা হৈছে বৰ্তমান এতিয়া আৰু চাহৰ আৰু এইবাৰ বঢ়িয়া ভুজিয়া কি কি দি আছে যোগাৰ কৰা হৈছে এয়া এইফালে চান্দিছে খাই লৱা নে কি কি খাবলৈ দিলে এইটো কি কয় মুনিয়া ভুজিয়া নেকি আৰু এইটো কি কয় অৰিজিনেল কফি গাখীৰ চাহ মানে মোবাইল সবাই কেক লাগি গৈছে এইফালে চাহ দুজন আহে আছে এতিয়া খোৱা পৰা ব্যস্ত হৈ আছে এজন হেল্ল' গাইছ আমাৰ বাৰ্থডে পাৰ্টি খোৱা হৈ গ'ল এতিয়া যাবলৈ ওলাইছোঁ এতিয়া যাওঁ যোৱা ভিডিঅ'টো আপোনাক দেখুৱাওঁ ক'ত কি কেনেকুৱা সেইকেইটা দেখুৱাম তো চাই থাকিব স্ক্ৰিপ্ট নোহোৱাকৈ ভিডিঅ'টো তো বাই গৈ থাকোঁ চোৱা ভিডিঅ' চাই